বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ চাকৰিৰ ইনফৰমেশন হিচাপে লৈ আহিছিলো অসম কৃষি বিভাগৰ চাকৰি ইনফৰমেশন বন্ধুসকল এইখিনিতে মই এটা কথা আপোনালোকক অৱগত কৰিবলৈ বিচাৰো যে এই চাকৰি কেইটাৰ কাৰণে কোনো ৰিটেন টেষ্টৰ কথা উল্লেখ কৰা নাই ডাইৰেক্ট সাক্ষাৎকাৰৰ যোগেৰে তেওঁলোকে প্ৰাৰ্থী বাছনি কৰিব তেনেহলে বন্ধুসকল দেৰি নকৰো আহক আৰম্ভ কৰো আজিৰ ভিডিঅটো বন্ধুসকল মই প্ৰথমতে দেখুৱাবলৈ যত্ন কৰিছো যে এই পদ কেইটাৰ কাৰণে তেওঁলোকে প্ৰাৰ্থী বাছনি কৰিব আৰু কোনটো পদৰ কাৰণে কিমান সংখ্যক ক্যান্ডিডেট তেওঁলোকে সিলেকশন কৰিব কাখতে লিখিছে আৰু ইন্টাৰভিউ ডেটটো তেওঁলোকে উল্লেখ কৰিছে প্ৰথম পদ যেটো প্ৰগ্ৰাম অফিচাৰ এইটো পদৰ কাৰণে তেওঁলোকে সাক্ষাৎকাৰৰ ডেটটো উল্লেখ কৰিছে 27/9/2022 তাৰ পিছত একাউন্টছ অফিচাৰ এই পদটোৰ কাৰণে সাক্ষাৎকাৰৰ দিনটো তেওঁলোকে ধাৰ্য কৰিছে 28/9/2022 তাৰ পিছত আছে 3 নম্বৰ মিডিয়া এক্সপাৰ্ট এই মিডিয়া এক্সপাৰ্ট পদটোৰ কাৰণে তেওঁলোকে সাক্ষাৎকাৰৰ দিনটো ধাৰ্য কৰিছে 29/9/2022 তে বন্ধুসকল এই পদ কেইটাৰ কাৰণে আপোনালোকে কোড কেনেকৈ ইন্টাৰভিউ দিব মই সেইখিনি কথা আপোনালোকক অৱগত কৰিবলৈ চেষ্টা কৰিছো ইয়াতে কথাটো উল্লেখ কৰিছে যে walk in interviews will be held from 10:30 AM to 4 PM in the Krishi Nivas Agriculture Campus Khanapura Guwahati 22 অৰ্থাৎ কৃষি নিবাস এগ্ৰিকালচাৰ কেম্পাছ খানাপাৰা গুৱাহাটী 22 অৰ্থাৎ গুৱাহাটী 22 যি খানাপাৰাত এগ্ৰিকালচাৰ অফিস আছে সেই অফিসতে এই পদ কেইটাৰ কাৰণে এই ডেট কেইটা নিৰ্দিষ্ট ডেট কেইটাত সাক্ষাৎকাৰ অনুষ্ঠিত কৰা হ'ব বুলি উল্লেখ কৰিছে আৰু লগতে আৰু এটা কথা উল্লেখ কৰিছে যে সবিশেষ জানিবৰ কাৰণে তেওঁলোকৰ যি অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিবলৈ দিছে https://diragri.assam.govt.in